লৈ গ'ল ৰিটাক। কলৈ গ'ল আপোনালোকৰ আয়ু? ইমান এটা অন্যায় হৈ যোৱাৰ পিছত এখন মাতিব নালাগে? কি হৈছে বুজে কওকচোন। আমাৰ বাবাক যে পিঠি বিষাই যোৱাকে মাৰ ধৰ কৰিছে, আপোনালোকে খবৰ এটা কৰিছে নে? হা মোৰ বিধি বৰলাকাই, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।